মই বহুত দুঃখিত মোৰ লৰা ছোৱালীকেইটা মৰা দুখৰ বাহিৰেও আৰু চিএম ডাঙৰীয়ালৈ মই বহুত ধন্যবাদ জনাইছোঁ চিএম ডাঙৰীয়াই মোৰ খবৰ লোৱা বুলি শুনিছোঁ অসমৰ ৰাইজে সকলেও ভাবিছে মোক কিবা দিছে মোৰ সহায় কৰিছে মই চিএমৰ লগত যোগাযোগ হৈ কিবা লোৱা থোৱা বা খবৰ কৰা বুলি এনেকৈ মোক মানুহবোৰে আহি কেনে কৈছে যে হেৰি বাইদেউ আপোনাক বহুত ভাল লাগিছে চিএম আহি খবৰ কৰিছে বা কিবা এটা যোগাযোগ কৰিছে এইটো কাৰণে ভাল লাগিছে এনেকৈ কৈছে মই তেতিয়া মই অবাক হৈ গৈছোঁ যে কেতিয়া আহিলে চিএমে মোৰ লগত আৰু কেতিয়া যোগাযোগ কৰিলে মানুহবোৰেতো মোক আহি কেনে কৈ আছে মোৰ লগতো চিএম যোগাযোগ হোৱা নাই একো কথাও পতা নাই ফোন এটাও কৰা নাই চিএমৰ কোনো মানুহো অহা নাই মইতো চোৰ মোটামুটি মই ক'ব নোৱাৰোঁ যে ইয়ে মাৰিছে মই আঙুলিটোৱে ক'ব নোৱাৰোঁ যে ইয়ে মাৰিছে কিন্তু মই কথাখিনিতো ক'ব পাৰিছোঁ যে মোৰ ছোৱালী আভাজ্যোতি ৰাভাৰ লগত আছোঁ বুলি কৈছে ফোন কৰোঁতে আৰু এছ পি মেমে মোৰ ছোৱালীক মাতি লৈ গৈছে কাৰণ মই ছোৱালীৰ লগতেই আছোঁ তথাপিও এওঁলোকৰ একো পানিছমেণ্ট হোৱা নাই আৰু কথাবোৰ একো ওলোৱা নাই এতিয়ালৈ চোৰ ধৰা পৰা নাই তদন্ত ভালদৰে হোৱা নাই পুলিচ প্ৰশাসনেও তদন্ত ভালকৈ নকৰিলে চি আই ডি তদন্ত নকৰিলে চি আই ডি তদন্ত কৰিলে গাড়ীখনত মোবাইল পাব লাগিছিল ভাল কৰি আৰু আজি ছয়মাহ হৈ গ'ল আৰু চি বি আই তদন্ত কৰিছিলে তেওঁলোকেও নাপালে আজি পাঁচমাহ পাৰ হৈ যোৱাৰ পিছত চি বি আই কেনেকৈ গাড়ীত মোবাইলটো পালে কেনেকৈ পালে আৰু এতিয়াও বস্তু পাবলৈ বাকী আছে পাৰ্চ পোৱা নাই পাৰ্চটো পাবলৈ বাকী আছে পাৰ্চত তাইৰ গোটেই ডকুমেণ্টছ আছে এ টি এম চি টি এম আছে তাইৰ যিকোনো কাগজ পত্ৰ আছে লাইচেন্স আছে তো এইবিলাক মই কেনেকৈ কি কৰিম মই ভাবি ভাবি মোৰ টোপনি নাহে ল'ৰা ছোৱালী দুটাই একমাত্ৰ মোৰ আছিল সান্তনা সেই দুটাও হেৰাই গ'ল এতিয়া মই কেনেকৈ জীয়াই থাকিম মই জীয়াই থাকিম নে মৰিমে নে মই কি কৰিম মই মানে ভাবি ভাবি একো বিচাৰি নাপাওঁ ইয়াততো নিশ্চয় কিবা সংক্ৰান্তি আছে কিবা ৰহস্যৰ থকাৰ কাৰণে আজি এনেকৈ মানে তদন্ত হৈ আছে ধীৰে ধীৰে কিন্তু চি বি আই তদন্তত মই আশা কৰি আছোঁ এতিয়াও শেষ হৈ যোৱা নাই অসমৰ ৰাইজেও আশা কৰি আছে যে চি বি আই তদন্ত কেনেকৈ দিয়ে ভাল ৰিজাল্ট পাম বুলি আশা কৰি আছে অসমৰ ৰাইজে আশা কৰি আছে যে চি বি আই তদন্ত আমি ভালদৰে পাম মোৰ ছোৱালীটোতো যেতিয়া পুষ্পিতম কৰিবলৈ গৈছে এইটোও ভুল হৈ গৈছে মই চিভিলৰ পিছফালে কোৱাটাৰত আছোঁ মোক খবৰ নেদাকে লৈ গৈছে এইটোও ভুল হৈছে মই তাতেই আছোঁ কোৱাটাৰত মোৰ পিছফালে চিভিলখন মোক কিয় খবৰ নিদিলে পুলিচ প্ৰশাসনে এছ পিয়ে মোক কিয় যোগাযোগ নকৰিলে যে মাকে কোৱাটাৰতেই আছে কিয় যোগাযোগ নকৰিলে আৰু হা কিয় যোগাযোগ নকৰিলে আৰু ইমান লৰালৰিকৈ মোৰ ছোৱালীক ৰিজাৰ্ভত ৰাখিছে মোক কিয় 10:11 বজাত ৰিজাৰ্ভত লৈ গৈছে মোকতো আগতেই যোগাযোগ কৰিব পাৰে তেওঁলোকে চোৰ প্ৰকৃততে তেওঁলোকে চোৰ সেইকাৰণে চব কথা লুকাই লুকাই চুপে চুপে এইবিলাক চব সমাপ্ত কৰি কিনে মোক আজি এনেকুৱা অৱস্থাত পেলাইছে মই আজি অকলশৰীয়া হৈ গৈছোঁ মই ল'ৰা ছোৱালীকেইটা ৰখাতে আছিলোঁ মোৰ ল'ৰা আজি বেমাৰ বুলি মই এইটো মই এৰি দিলোঁ কিন্তু ছোৱালীটোতো মোক চালে হয় ন ছোৱালীটোতো মোক চালে হয় আজি মোৰ ছোৱালীটো কাষত থাকিলে হয় সেয়াও মোৰ শান্তি হ'ল হয় এতিয়া মই ল'ৰাও হেৰালোঁ ছোৱালীও হেৰালোঁ মই কাক লৈ জীয়াম কেনেকৈ থাকিম কি কৰিম